ভৰিটো চাওক আপোনাৰ আছিলে ভৰিটো আছে এইটো ভৰি চাওক হাত চল হাতত টেনিটো লফিটা চাওক অলপ চাই লওক না হাত চল Bolak kaya ba? इसको टीम जरा आपका नंबर रूल तो रन था আমাকে নহয় কথা ঠিক আছে দাদা ততে দি দিম ডিজেল লৈ আছে ৰেকৰ্ড মাটাৰী চেণ্টাৰত ডিজেল লৈ আছে এইটো আহিলে দেখিব মাটাৰী চেণ্টাৰ মানে কি কিবা এটা হ'বই লাগে মই যে চাৰা ধুনীয়া মানে বেগটো মানে কি ভাষা টাপুতে ব্ৰহ্মপুত্ৰৰ ভাষা টাপুতে উদ্ধাৰ কৰা হয় আৰু বেগটোৰ ভিতৰত যেতিয়া খুলি মেলি এইটো তালাচ কৰা হ'ল ইয়াতে বিক্ৰমজিৎ ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰ আইডেণ্টি কাৰ্ড তেওঁৰ ডক্টৰৰ আইডেণ্টি কাৰ্ড তাৰপিছত এছ বি আই এইটো ATM কাৰ্ড তাৰপিছত তেওঁৰ হেৰি গাড়ী হেৰি এখন এইটো RC এখন পোৱা যায় আৰু এইটোৰ পৰা গম পোৱা গৈছে এই বেগটো ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰে হয় আৰু য'ত 8 ছেপ্টেম্বৰ যিটো দুৰ্ঘটনা হৈছিল ফেৰী দুৰ্ঘটনা নিখোজ হৈ আছিলে আৰু এই তথ্যৰ পৰা অনুমান কৰা হয় যে এইটো ডক্টৰ ঘাটা মানে আমাৰ ব্ৰহ্মপুত্ৰৰ যিটো ভাষা টাপু তাত উপঙি আহিছে ইন্দ্ৰেশ্বৰ বৰা য'ত ডেড বডিটো উদ্ধাৰ হৈছিলে সেইটো ছাইডৰ পৰা মানে আমাৰ মাজুলী ছাইডৰ পৰা উপঙি আহি আছে Don't forget to like, share and subscribe to EastMojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.